নমস্কাৰ টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰে স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইমেট ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৰ এক গুৰুত্বপূৰ্ণ পদক্ষেপ কাৰণ ইছৰোৱে উৎক্ষেপণ কৰিছে কৃত্ৰিম উপগ্ৰহ এই মুহূৰ্তত জনাই আছো টাইমেটৰ দৰ্শকসকলক এই খবৰ সমগ্ৰ দেশবাসীৰ বাবে এটা ভাল খবৰ ইছৰোৰ উৎক্ষেপণ কৰিছে EOS-03 কৃত্ৰিম উপগ্ৰহ শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৃত্ৰিম উপগ্ৰহ আৰু পুৱা 5:43 উৎক্ষেপণ কৰা হয় এই উপগ্ৰহ GSLV-F10 বাহনেৰে উৎক্ষেপণ EOS-03 এডভান্স ছেটেলাইট এই মুহূৰ্তত জনাই আছো এই খবৰ টাইমেটৰ দৰ্শকসকলক EOS-03 সহায়ত দুৰ্যোগ ব্যৱস্থাপনালৈ আহিব পৰিৱৰ্তন আনকি দেশক শত্ৰুৰ পৰা সুৰক্ষিত কৰিবলৈও ব্যৱহাৰ কৰা হ'ব EOS-03 এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ সমগ্ৰ দেশবাসীৰ বাবে আন এক ভাল খবৰ ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে গ্ৰহণ কৰিছে আন এক উল্লেখনীয় পদক্ষেপ কাৰণ ইছৰোৰ পৰা উৎক্ষেপণ কৰা হৈছে EOS-03 নামৰ এটা কৃত্ৰিম উপগ্ৰহ আৰু পুৱা 5:43 উৎক্ষেপণ কৰা হৈছে শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হৈছে এই কৃত্ৰিম উপগ্ৰহটো ইতিমধ্যে আমি উল্লেখ কৰিছো EOS-03 সহায়ত দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰতো সহায়ক হ'ব এই কৃত্ৰিম উপগ্ৰহটো আৰু 5:43 পুৱা 5:43 উৎক্ষেপণ কৰা হৈছে এই উপগ্ৰহটো শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হৈছে এই কৃত্ৰিম উপগ্ৰহটো ইতিমধ্যে আমি উল্লেখ কৰিছো EOS-03 সহায়ত দুৰ্যোগ ব্যৱস্থাপনালৈ আহিব পৰিৱৰ্তন আনকি দেশক শত্ৰুৰ পৰা সুৰক্ষিত কৰিবলৈও ব্যৱহাৰ কৰা হ'ব এই EOS-03